नमस्कार, प्रथमते आपनालोक सकलोके मोर चेनेल पुनर्बार स्वागतम जनालो। आज दिवाली स्पेशियल आकाश कांदिल आकाशदीपर एटा मेकेमेडी बनुवा धुनिया इजी आरो सिम्पल डिजाइन लै आहिसु आरो एतु आपनालोके बनाबो पारिबो दिवालीत एकेबारे सहज आरो सिम्पल। म कि लागे बस्तुखिनि आपनालोकक प्रथमते देखाय लओ। इयार बाबे मय एमुठी ग्रीन कालारर मेकरेम लैछु आरो माल्टि कालार एया बीट्स लैछु। आपनालोके ग्लासर लबो पारे आरो इयारे एके साइजर दुटा दुटा रिंग आरो एटा সৰু সাইজৰ লৈছোঁ। যিমানটো ডাঙৰ কৰিব সাইজটো আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী ল'ব পাৰে। আৰু মই 4.5 ইঞ্চি লৈছোঁ ইয়াতে। আৰু এয়া মই মেকৰেম কাটি লৈছোঁ 13 ডাল। প্ৰথমতে 13 ডাল মেকৰেম এয়া ভিডিঅ'ত দেখুৱাৰ দৰে ৰিংটো ভিতৰত এনেকৈ সুমুৱাই দিছোঁ। এয়া দেখিছেনে, এয়া এনেকৈ মই এয়া গোটেইখিনি ভৰাই দিছোঁ এনেকৈ। আৰু এতিয়া ইয়াতে এডাল সূতা লৈ ভিডিঅ'ত দেখুৱাৰ দৰে পাকটো আপোনালোকে অকণমান মন কৰিব, তেতিয়া ধৰিব পাৰিব একেবাৰে সহজ। এনেকৈ অলপমান বান্ধি ল'ম গোটেইখিনি মেকৰেম একেলগে। এয়া চাওক এনেকৈ।
আৰু এয়া মোৰ আকাশ কণ্ডিল ৰেডি হৈ গ'ল। এতিয়া মই আপোনালোকক ফাইনেল লুকটো দেখাওঁ। এয়া এটো হৈ গ'ল। আৰু কেনে লাগিছে আপোনালোকে কমেণ্টত জনাব, আৰু যদি ভাল লাগে আপোনালোকে বনাব পাৰিব। একেবাৰে সহজ, সিম্পল আৰু ইজি হয়। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। তেতিয়াহ'লে পুনৰ অন্য এটা ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে শেষত আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।